নমস্কাৰ ক্ৰেক আছাম একজাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আৰু আছাম পুলিচৰ ৰিটাৰ্ণ এক্সামৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন আৰু ভিডিঅ'টোৰ আগলৈ যোৱাৰ আগতে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হু ৱাজ দ্য পলিটিকেল মেণ্টৰ অফ মহাত্মা গান্ধী মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উতৰটো হ'ব দি মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু আছিল গোপাল কৃষ্ণ গোখলে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট নিউজ পেপাৰ পাব্লিছ ইন ইণ্ডিয়া ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকতখনৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকতখনৰ নাম আছিল বেংগল গেজেট নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হিচাৰ ৱাজ দ্য বেংগল গেজেট নিউজ পেপাৰ ফাৰ্ষ্ট পাব্লিছ কোন চনত বেংগল গেজেট বাতৰি কাকতখন প্ৰথমবাৰ প্ৰকাশ কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি সোতৰ আশী চনৰ ঊনত্ৰিশ জানুৱাৰী তাৰিখে বেংগল গেজেট বাতৰি কাকতখন প্ৰথমবাৰ প্ৰকাশ কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ষ্টাৰ্টেড দ্য বেংগল গেজেট নিউজ পেপাৰ বেংগল গেজেট বাতৰি কাকতখন কোনে আৰম্ভ কৰিছিলতখন জেমছ অগাষ্টাছ হিকিয়ে কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ফাউণ্ডেড দ্য কেলকাতা মেডিকেল কলেজ কোনে কলিকতা চিকিৎসা মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি লৰ্ড উইলিয়াম বেণ্টিংকে কলিকতা চিকিৎসা মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছিলকাতা মেডিকেল কলেজ এষ্টাব্লিছ কোন চনত কলিকতা চিকিৎসা মহাবিদ্যালয় প্রতিষ্ঠা কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ওঠৰশ পয়ত্ৰিছ চনৰ আঠাইছ জানুৱাৰী তাৰিখে কলিকতা চিকিৎসা মহাবিদ্যালয়খন প্ৰতিষ্ঠা কৰা হৈছিল ডিউৰিং দ্য দাণ্ডি মাৰ্চ দাণ্ডি যাত্ৰাৰ সময়ত মহাত্মা গান্ধীয়ে দূৰত্ব ভ্ৰমণ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দাণ্ডি যাত্ৰাৰ সময়ত মহাত্মা গান্ধীয়ে মুঠ চৌবিশ দিনত তিনিশ আঠাশী কিলোমিটাৰ দূৰত্ব ভ্ৰমণ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ অল্ড মহাম্মা গান্ধী এট দা টাইম অৱ দ্য দাণ্ডি মাৰ্চ দাণ্ডী যাত্ৰাৰ সময়ত মহাত্মা গান্ধীৰ বয়স কিমান আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দাণ্ডী যাত্ৰাৰ সময়ত মহাত্মা গান্ধীৰ এষষ্ঠি বছৰটো দিয়া আছে হুইজ কল্ড দ্যেক্সপিয়াৰ অৱ ইণ্ডিয়া কাক্সপিয়াৰ অৱ ইণ্ডিয়া বুলি কোৱা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি মহাকবি কালিদাসক ছেক্সপিয়াৰ অৱ ইণ্ডিয়া বুলি কোৱা হয় কোনগৰাকী ব্যক্তিক শান্তি পুৰুষ উপাধিৰে জনা গৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ লাল বাহাদুৰ শাস্ত্ৰীদেৱক শান্তি পুৰুষ উপাধিৰে জনা গৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ চিটি ইজ কল্ড দ্য চিটি অৱ দ্য গ'ল্ডেন টেম্পল কোনখন চহৰক সোণালী মন্দিৰৰ চহৰ বুলি কোৱা হয় ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ পঞ্জাৱৰ অমৃতসৰ চহৰখনক সোণালী মন্দিৰৰ চহৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কেপিটেল অফ পাঞ্জাৱ পঞ্জাৱৰ ৰাজধানীৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ পঞ্জাৱৰ ৰাজধানীৰ নাম হ'ল চণ্ডীগড় নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য মিনিমামেজ টু বি এলিজিবল ফৰ লোকসভা ইলেকশ্যন লোকসভা নিৰ্বাচনৰ বাবে যোগ্য হবলৈ নিম্নতম বয়স কিমান ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ লোকসভা নিৰ্বাচনৰ বাবে যোগ্য হবলৈ নিম্নতম বয়স হ'ল পঁচিছ বছৰ কুৱেশ্যনটো দিয়া আছে ইন হুইটাৰ ৱাজ দ্য বেটেল অফ তৰাইন ভট কোন চনত তৰাইনৰ যুদ্ধ সংঘটিত হৈছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত তৰাইনৰ যুদ্ধ সংঘটিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ফেমাছ ৰুলাৰ কমপ্লিটেড দ্য কনষ্ট্ৰাকশ্যন অব দ্য কুটুব মিনাৰ কুটুব মিনাৰৰ নিৰ্মাণ কোনজন বিখ্যাত শাসকৰ দ্বাৰা সম্পূৰ্ণ হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিখ্যাত শাসক ইলটোৰ দ্বাৰাই কুটুব মিনাৰৰ নিৰ্মাণ সম্পূৰ্ণ হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য চাইণ্টিষ্ট হু প্ৰুভ দিয়াৰ ইজ লাইভ ইন ট্ৰিছ গছত জীৱ আছে বুলি প্ৰমাণ কৰা বিজ্ঞানীজনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি গছত জীৱ আছে বুলি প্ৰমাণ কৰা বিজ্ঞানীজনৰ নাম হ'ল ডক্তৰ জগদীশ চন্দ্ৰ বসুনটো দিয়া আছে হোৱাট ৱাজ দ্য পপুলাৰ নেম অফ বাল গংগাধ তিলক বাল গংগাধৰ তিলকৰ জনপ্ৰিয় নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি বাল গংগাধৰ তিলকৰ জনপ্ৰিয় নাম আছিল লোকমান্য নেক্সট কুৱেশ্যনটো দিয়া আছে জ দা ইণ্ডিয়া হাউচ চিটুৱেটেড ইণ্ডিয়া হাউচ ক'ত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ইণ্ডিয়া হাউচ লণ্ডনত অৱস্থিত হু ৱাজ দ্য কিং অফ কামৰূপা ডিউৰিং দ্য ইনভেচন অফ মহম্মদ বিন বখ্তাৰ মহম্মদ বিন বখ্তাৰৰ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা কোন আছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি মহম্মদ বিন বখ্তীয়াৰৰ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা আছিল পৃথু কুৱেশ্যনটো দিয়া আছে হোৱাট আৰ দ্যেইন লেংগুৱেজেন আহোমেৰা কইনছ আহোম যুগৰ মুদ্ৰাসমূহত ব্যৱহৃত প্ৰধান ভাষা তিনিটা কি কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি আহোম যুগৰ মুদ্ৰাসমূহত ব্যৱহৃত প্ৰধান ভাষা তিনিটা হ'ল আহোম দেৱনাগৰী আৰু অসমীয়া ভাষা নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ টেম্পুল ইন আছাম ইজ এ হোলি পিলগ্ৰিমেজ চাইট ফৰ হিন্দুছ এণ্ড বুদ্ধিষ্ট অসমৰ কোনটো মন্দিৰ হিন্দু আৰু বৌদ্ধ ধৰ্মৰ লোকসকলৰ এটি পবিত্ৰ তীৰ্থস্থান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি অসমৰ কামৰূপ জিলাৰ হাজত অৱস্থিত হৈগ্ৰীব মাধৱ মন্দিৰটো হিন্দু আৰু বৌদ্ধ ধৰ্মৰ লোকসকলৰ এটি পবিত্ৰ তীৰ্থস্থান নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট আছামিজ বুক ট্ৰাঞ্চলেটেড ইন টু হিন্দী হিন্দী ভাষালৈ অনুদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি হিন্দু ভাষালৈ অনুদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম হ'ল চিত্ৰ ভাগৱত কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আছামিছ টু ৰিচিভ দ্য টাইটেল অফ ছাৰ ফ্ৰম দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ব্ৰিটিছ চৰকাৰৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ব্ৰিটিছ চৰকাৰৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম হল ছাৰ ছয়দ মহম্মদ চাদুল্লা ইয়াৰে আগৰ ভিডিঅ'টোত আপোনালোকক সোধা প্ৰশ্নটো আছিল হুইজ দ্য কাৰেণ্ট ডিৰেক্টৰ জেনেৰেল অফ পুলিচ অফ আছাম বৰ্তমান অসমৰ আৰক্ষী সঞ্চালক প্ৰধান কোন এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব এ বৰ্তমান অসমৰ আৰক্ষী সঞ্চালক প্ৰধান হল জ্ঞানেন্দ্ৰ প্ৰতাপ সিং অৰ্থাৎ জি পি সিং আজিৰ ভিডিঅ'টোৰ প্ৰশ্নটো হ'ল হুইচ ফৰমাৰ ইণ্ডিয়ান ক্ৰিকেটাৰ ইজ ন'ন এজ দ্য লিটিল মাষ্টাৰ কোনজন প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰক লিটিল মাষ্টাৰ নামেৰে জনা যায় এই প্ৰশ্নটোৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'টোত ইয়াৰ উত্তৰটো আমি কৈ দিম আজিৰ ভিডিঅ'টোত এইখিনি প্ৰশ্ন আছিল ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ